সিসিটিভি পুনৰ গুৱাহাটী মহানগৰী সিসিটিভি প্ৰসংগ আহি পৰিছে ইয়াৰ পূৰ্বেও নিশ্চয় আপোনালোকে একে ধৰণৰ কথা শুনিছিল যে মহানগৰী সুকে কোনে অলিয়ে গলিয়ে দোকানে পোহারে হ'ব সিসিটিভি এবাৰ পুনৰ সেই একে সিসিটিভিৰ কথা উল্লেখ কৰা হৈছে সিসিটিভিৰ সংলগ্নৰ কথা উল্লেখ কৰা হৈছে এই সিসিটিভি কথা বারম্বার এইভাবে উত্থাপন হয় কারণ মহানগরীর দিন দুপুরতে বহুকেটা কুটাঘাতমূলক কার্য এতিয়ালেকে সংঘটিত হয়েছে তার ভিতর আমি দেখবলে পাইছো পুয়ার ভাগতে হত্যা করার ঘটনা হাতিগড় সেই ফ্রেন্সপথর ঘটনা আমি ইতিমধ্যে আপনার জানাইছো বা আপনার সকলে অবগত আমি যদি দেখো যে পূরবী ডেয়ারি যে হত্যাকাণ্ড সেই হত্যাকাণ্ড দিন দুপুরতে হয়েছিল গতি সিসিটিভির কথা বারম্বার এনেকা ধরনের ঘটনা একটা ঘটার পিছতে সিসিটিভির প্রসঙ্গ উল্লেখ করা হয় বা উত্থাপন করা হয় এবার অত্যাধুনিক মানদণ্ডর সিসিটিভি সংস্থাপন করবলে রাজ্য চৰকাৰে 230 কোটি টকাৰ কথা কৈছে গতিকে সিসিটিভি নিৰীক্ষণত থাকিব আপোনাৰ চহৰ গুৱাহাটী মহানগৰী চৌদিশে 2000 সিসিটিভি সংস্থাপন কৰা হ'ব 230 কোটি টকাৰ বাজেট আকৌ নতুনকৈ আমি জনাইছোঁ ইয়াৰ পূৰ্বতেও আমি জনাইছিলোঁ ইয়াৰ পূৰ্বতেও বাতৰি সম্প্ৰচাৰ হৈছিল ইয়াৰ পূৰ্বতেও মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিল যে গুৱাহাটী মহানগৰীৰ চুকে কোণে লগোৱা হ'ব সিসিটিভি কিন্তু কথা হৈছে যে প্ৰত্যেকটো প্ৰতিশ্ৰুতি এই সিসিটিভিৰ কথাই হওক বা যেনেধরণে কোৱা হয় যে গুৱাহাটী মহানগরী অপরাধ মুক্ত হবর বাবে যিখিনি ব্যবস্থা গ্রহণ করব লাগে স্ট্রিট লাইটৰ পৰা আৰম্ভ কৰি যিমানখিনি এতিয়ালৈকে ঘোষণা কৰা হৈছে প্ৰথম অৱস্থাত দেখা যায় সেয়া সম্পূৰ্ণ এক্টিভলি বা তাত খুব সক্ৰিয়ভাৱে খুব তাত কাম কাজ কৰা হয় কিন্তু তাৰ পিছতে সকলোবোৰ অসাৰ হৈ পৰে আধৰুৱা হৈ পৰে কাম কাজ এতিয়া যদি আপুনি সিসিটিভি বিচাৰি যায় বহু ঠাইত সিসিটিভি সংলগ্নই হোৱা নাছিল ঘোষণা ঘোষণাই হৈ থাকে কিন্তু মুখ্যমন্ত্ৰীগৰাকী সেই কথা জনাব কোনে যে যেতিয়া এটা ঘটনা ঘটে তেতিয়াহে হয়তো এই কথাবোৰ মুখ্যমন্ত্ৰীগৰাকী কাণত পৰে যে তেওঁ যি নিৰ্দেশ দি থৈছিল সেই নিৰ্দেশ কিমানখিনি মনা হৈছে আমি পুনৰ এবাৰ ক'বলৈ ওলাইছোঁ সিসিটিভি সংলগ্নৰ কথা অপৰাধীয়ে ভৰি পৰা গুৱাহাটী মহানগৰ নিত নৌন কৌশলেৰে যিহেতু এটাৰ পাছত আনটো অপৰাধজনিত ঘটনা সংঘটিত হৈছে গতিকে এতিয়া দীৰ্ঘদিনে চি চি কেমেৰাৰ সমস্যাত থকা গুৱাহাটী মহানগৰ আৰক্ষীয়ে এতিয়া আৰু এই সমস্যাত থাকিব নালাগে কাৰণ গুৱাহাটী মহানগরীর চুকে কোণে এতিয়া 2000 সিসিটিভি সংলগ্ন হব মুখ্যমন্ত্রীগৰাকীয়ে ভাষ্য প্রদান করেছে মহানগরীর স্পর্শকাতর অতি স্পর্শকাতর ঠাইসমূহ সিসিটিভি থাকিব কিন্তু আপনার নিশ্চয় এই কথাখিনি যদি আমি শুনাও তেতিয়াহলে আজি আজি কেবা মাহ এটা বছর হয়তো সম্পূর্ণ হয়েছে একেখিনি কথা আপনাদের শুনা যেন বোধ করব যে প্রায় একেখিনি কথা আমি শুনেছো আগতে যে মহানগরী গুৱাহাটী সিসিটিভি নিরীক্ষণত থাকিব 2000 সিসিটিভি লগোৱা হব প্রত্যেকখন দোকানত সিসিটিভি লাগিব গেলামালৰ দোকানৰ পৰা ফার্মাসীলৈকে প্রত্যেকৰে সিসিটিভি লাগিব এই কথাখিনি নিশ্চয় আমি শুনেছো ইয়াৰ পূৰ্বে আমি আকৌ শুনেছো যে 2000 সিসিটিভি লগোৱা হব আৰু অপৰাধী যাতে অপৰাধীক বিচাৰি উলিওৱাত আৰক্ষীৰ নগুৰ নাকটি নহওক তাৰ বাবে সিসিটিভি লগোৱা হ'ব আমি এইটো ক'বলৈ যোৱা নাই যে সিসিটিভি নাই লগোৱা সিসিটিভি আছে ঠাই ঠাই সিসিটিভি আছে কিন্তু কিছুমান সিসিটিভি এতিয়াও বিকলে হৈ আছে লগাইহে থোৱা আছে কিন্তু বিকল কাম নাই কৰা বিচাৰি গ'লে হয়তো ক'ব যে এই সিসিটিভি বন্ধ হৈ আছে বহুদিনৰ পৰা এই সিসিটিভি বিকল হৈ আছে কাম নাই কৰা গতিকে কথা হৈছে সকলোৱে বিচাৰিব যে হয় মুখ্যমন্ত্ৰীয়ে কোৱাৰ দৰে এই 2000 সিসিটিভি সংলগ্ন হওক ঠায়ে ঠায় স্পর্শকাতর অতি স্পর্শকাতর ঠাইত হওক কারণ অপরাধী গিজগিজাই থকা গুৱাহাটী মহানগরীত ইটোর পিছত ইটুক যে কুটাঘাতমূলক কার্য সংঘটিত হবলে ধরেছে সেই কুটাঘাতমূলক কার্য সংঘটিত করার আগত অন্তত এই চুর ডকাইত বা দুষ্কৃতিকারী এবার ভাবক কিন্তু চুর ডকাইত বা দুষ্কৃতিকারী সিসিটিভিলে ভয় করে নে বারো আমি বহুবার দেখিছো সিসিটিভি ঢাকি লৈ জোরে চুর করেছে ঢাকি লৈ বা ভাঙি লৈ ডকাইতে ডকাইতি কাণ্ড সংঘটিত করেছে গতিকে ইয়াৰ বাবে সিসিটিভি লগাটো যিমান প্রয়োজন আছে সিসিটিভি লাগিব সিসিটিভি প্রয়োজন সিসিটিভি প্রত্যেকটো গলিতে সিসিটিভি লাগে সিসিটিভি আমি সিসিটিভি ফুটেজ দেখিছো বা আমি ইয়াৰ পূৰ্বেও যিটো হাতীগাঁও ৰিচেণ্ট যিটো হাতীগাঁৱত মাৰ্ডাৰ হৈছে হত্যাকাণ্ড সংঘটিত হৈছে তাত সিসিটিভি ভিজুৱেলতে গোটেইখিনি পোৱা গৈছিলে গতিকে সিসিটিভি ভিজুৱেল লাগে বা সিসিটিভি লাগে য'ত আৰক্ষীয়ে অন্তত অনুসন্ধান কৰাত আৰক্ষীৰ বাবে সহায় হয় কিন্তু এটা ঘটনা ঘটি যোৱাৰ পিছত সিসিটিভি ভিজুৱেলে সহায় কৰে ঠিকে ঘটনাটো ঘটিবলৈ নিদিয়াৰ ব্যৱস্থা কৰাৰ কথাও ক'ব লাগিব ঘটনা এটা যাতে ঘটিবলগা নহওক তাৰ বাবেও কিন্তু আৰক্ষীয়ে পেট্ৰলিঙৰ ব্যৱস্থা কৰিব লাগিব নিশা দুপৰ নিশা আৰক্ষীয়ে পেট্ৰলিং কৰিব লাগিব দিন দুপৰতে যিবোৰ ঘটনা সংঘটিত হৈছে তাত আৰক্ষী দূৰ দূৰলৈকে আৰক্ষীক বিচাৰি পাবলৈ নোহোৱা হয় গতিকে সিসিটিভিৰ ওপৰত নিৰ্ভৰ কৰিলে অপৰাধ শেষ নহয় অপৰাধ হ'বই অপৰাধ সংঘটিত হৈয়ে আছে কিন্তু কথা হৈছে অপৰাধ মুক্ত কৰিবৰ বাবে সিসিটিভি যিমান প্ৰয়োজন 2000 সিসিটিভি আমাক প্ৰয়োজন আছে আৰু লগতে আমাক প্ৰয়োজন আছে আৰক্ষীৰ পেট্ৰলিঙৰ ব্যৱস্থা দুপৰ নিশালৈকে হওক পুৱতি নিশালৈকে হওক অন্তত আৰক্ষীয়ে পেট্ৰলিঙৰ ব্যৱস্থা কৰক মহানগৰী গুৱাহাটী যি 12:01 বজাটো নিশা নহয় বুলি কোৱা হয় কিন্তু সেই গুৱাহাটীতে ঘটনা সংঘটিত হৈয়ে আছে
দিন দুপৰতে এটা ৰাতিলৈ অপৰাধী অপেক্ষা নকৰে দিনতে ঘটনা সংঘটিত কৰে পৌতি নিশাতে ঘটনা সংঘটিত কৰে গতিকে এই ক্ষেত্ৰত আৰক্ষীও কিন্তু সষ্টম হ'ব লাগিব সিসিটিভিৰ ওপৰতে নিৰ্ভৰ কৰি থাকিলে নহ'ব ঘটনা ঘটি যোৱাৰ পিছত ভিজুৱেল চাই অনুসন্ধান কৰাতকৈ ঘটনা নঘটিবলৈ দিয়াটোহে ডাঙৰ কথা গতিকে এই ক্ষেত্ৰতো ব্যৱস্থা গ্ৰহণ কৰক সকলোৱে নিশ্চয় এয়া বিচাৰিব পুনৰ এবাৰ কৈছোঁ যিসমূহ সিসিটিভি একমাত্ৰ সংস্থাপন হ'ব আমি 2000 সিসিটিভিৰ কথা কৈছোঁ মহানগৰীৰ স্পৰ্শকাতৰ অতি স্পৰ্শকাতৰ স্থান তথা ব্যস্ততামূলক স্থানত য'ত দীৰ্ঘদিনে অপৰাধকাণ্ডৰ হটস্পট বুলি কোৱা হৈছে সেইবোৰত সিসিটিভি নতুনকৈ লগোৱা হ'ব আৰু যিহেতু নতুন বছৰৰ পূৰ্বে সংস্থাপন হ'ব এইসমূহ অত্যাধুনিক মানদণ্ডৰ সিসি কেমেৰা ইমানেই নহয় হেলমেট পৰিধান কৰি অপৰাধকাণ্ড সংঘটিত কৰাকো অতি সহজে চিনিব পৰা সুবিধা থকা কেমেৰাসমূহ লগোৱা হ'ব এইটো এটা ডাঙৰ কথা তাৎপৰ্যপূৰ্ণ কথা পুনৰ কৈছোঁ আমি যে হেলমেট পিন্ধি অপৰাধ সংঘটিত কৰা যি অপৰাধী সেইসকলকো ধৰিব পাৰিব এই সিসিটিভিয়ে গতিকে এই সিসি কেমেৰা অত্যাধুনিক হ'ব হেলমেট পৰিধান কৰি যদি ডকাইতিকাণ্ড বা চুৰিকাণ্ড বা কোনো হত্যাকাৰী ঘূৰি ফুৰিছে বাচি নাযাব গতিকে এনেকুৱা ধৰণৰ অত্যাধুনিক সিসি কেমেৰা এবাৰ সংযোগ কৰা হ'ব সংযুক্ত কৰা হ'ব এয়া সঁচাকৈ এটা ভাল খবৰ গতিকে অত্যাধুনিক সিসি কেমেৰা এবাৰ সংযোজিত হ'ব গুৱাহাটী মহানগৰীত সকলোৱে আশা কৰিছে যে গুৱাহাটী মহানগৰী অপৰাধমুক্ত হ'ব কিন্তু পুনৰ কৈছোঁ সিসিটিভিয়ে আৰক্ষীও সষ্টম হ'ব লাগিব অন্তত পেট্ৰলিঙৰ ব্যৱস্থা আৰু ইয়াৰে সৈতে বিশেষ প্ৰতিবেদনৰ পৰা মই বাপৰিয়ে বিদায় লৈছোঁ।